রাজ্যৰ ভিন্ন প্ৰান্তত জলবন্দী জনতাৰ হাহাকাৰ দৰঙৰ দলগাঁও মঙলদৈ সিপাঝাৰত সাগৰ সদৃশ পৰিৱেশ সিপাঝাৰৰ কুমাৰপাৰাত ননৈ নৈৰ মথাউৰি ছিগাৰ ফলত প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল হাকতুলা নৈৰ মথাউৰি ছিগাৰ ফলত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰে যাতায়াত বন্ধ দলগাঁওটো বুৰ গৈছে হহ বিঘা কৃষিভূমি ভূটানৰ পৰা বৈ অহা পানীয়ে বুৰাইছে বাক্সা তামুলপুৰ পাগলাদিয়া ননা বৰলীয়া পুঠিমাৰী নৈৰ বাঢ়নি পানীত উপঙিছে হহ পৰিয়াল ধমধমা তামুলপুৰত এছ ডি আৰ এফৰ উদ্ধাৰ অভিযান নাগৰিজুলিৰ বৰনদীত আবদ্ধ 14টা পৰিয়ালৰ 70জন পুনৰ সংহাৰী বানৰ কবলত কামপুৰ হোজাই ডবকাৰ বহুকেইখন গাঁও বানৰ কবলত 40খনতকৈ অধিক গাঁও পানীৰ তলত কামপুৰ বৈঠালাংছ সংযোগী পথ চিৰাং কোকৰাঝাৰ ধুবুৰী আৰু বঙাইগাঁও জিলাতো অপৰিৱৰ্তিত বান পৰিস্থিতি ধুবুৰী আৰু কোকৰাঝাৰৰ সীমামূৰীয়া অঞ্চলৰ 60টা পৰিয়াল আশ্ৰয় শিবিৰত বজালীৰ পাঠশালা পাটাচৰকুচি ভৱানীপুৰ সৰুপেটা অঞ্চলতো অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে পহুমাৰা কালদিয়াৰ সৰ্বগ্ৰাহী ৰূপ প্লাবিত হৈছে সৰুক্ষেত্ৰীৰ বহুকেইখন গাঁও ক্ষতিগ্ৰস্ত প্ৰায় 800 পৰিয়াল ক্ৰমাৎ ভয়াৱহ হৈছে নলবাৰী জিলাৰ বান পৰিস্থিতি পাগলাদিয়াৰ বাঢ়নি পানীয়ে বুৰাইছে শতাধিক পৰিয়াল হাজত বানৰ বিভীষিকাই বুকু কঁপাইছে বানাক্ৰান্তৰ বানত আবদ্ধ লোকক উদ্ধাৰ বাবে সাজু সেনা এছ ডি আৰ এফ অভয়াপুৰীৰ বহু অঞ্চল জলমগ্ন কৰিছে কুজিয়া নৈৰ বাঢ়নি পানীয়ে যাতায়াত বন্ধ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত জলবন্দী ডবকাৰ 20খনৰো অধিক গাঁও সাগৰ সদৃশ পৰিৱেশত পানীত আবদ্ধ 90% লোক চৌদিশে বানে সৃষ্টি কৰা হাহাকাৰ পৰিস্থিতিৰ মাজতে তেজপুৰৰ জীয়া ভৰলী নৈত নাও দুৰ্ঘটনা শ্বহীদুল ইছলাম নামৰ এজন সন্ধানহীন তিনিচুকীয়াৰ গুইজান নতুন গাঁও এৰাখুটিকে ধৰি বহুকেইখন গাঁও জলমগ্ন প্লাবিত হৈছে জোনাই ন ন অঞ্চল অৰুণাচলৰ পৰা বৈ অহা ঢলে বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি কৰিছে ধেমাজি জিলাৰ বহু গাঁৱত ৰঙিয়াত তৎপৰ এছ ডি আৰ এফ হস্তম প্ৰশাসন দৰঙৰ চুকাজানি নৈৰ বানৰ কবলত বৰকুৰ ধৰণীপুৰ আৰিমাৰীৰ কৃষকৰ সপোন ফিচাৰীৰ মাছ ঘৰৰ নানা ৰকম বস্তু এইবিলাক হেৰি হৈ গৈছে এনেদৰে বছৰৰ তৃতীয়টো বানে সৰ্বস্বান্ত কৰিলে ৰাজ্যৰ লক্ষাধিক লোকক ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ